370 অধ্যায় বাতিলৰ পিছত প্ৰথমবাৰৰ বাবে জম্মু কাশ্মীৰত উপস্থিত হ'ল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। বৃহস্পতিবাৰে মোদীক আদৰিবলৈ জম্মু কাশ্মীৰত দেখা গ'ল ব্যাপক উৎসাহ। প্ৰধানমন্ত্ৰীক আদৰিবলৈ হিলদল ভাঙি ওলাই আহিল জম্মু কাশ্মীৰৰ নাগৰিক। বিজেপিৰ পতাকা উৰুৱাই মোদীৰ সভালৈ আহিল জম্মু কাশ্মীৰৰ। মোদীক আদৰিবলৈ শ্ৰীনগৰৰ গলিয়ে গলিয়ে কৰা হ'ল মোদীৰ পোষ্টাৰিং। শ্ৰীনগৰৰ বক্সি ষ্টেডিয়ামত লক্ষাধিক লোক আহিল মোদীৰ জনসভালৈ। জনতাৰ সঁহাৰি দেখি প্ৰধানমন্ত্ৰী মোদীয়ে ক'লে, মই ইয়াত হৃদয় জয় কৰিবলৈ আহিছো। আৰু মই 2014 কে বাদ জব ভি আয়া মানে ইয়েই কহা, মই ইয়ে মেহনত আপকা দিল জিতনে কে লিয়ে কৰ ৰহা হুঁ, আৰু মই দিনো দিন দেখ ৰহা হুঁ কি মই আপকা দিল জিতনে কি দিশা মে সহি দিশা মে যা ৰহা হুঁ। আপকা দিল মই জিত পায়া হুঁ আৰু জ্যাদা জিতনে কি কোশিশ মেৰি জাৰি ৰহেগি। জম্মু কাশ্মীৰক ভাৰতৰ মুকুট আখ্যা দিলে প্ৰধানমন্ত্ৰীয়ে। জম্মু কাশ্মীৰৰ উন্নয়নৰ বাবে ভাৰত চৰকাৰে গ্ৰহণ কৰিছে চলো ইণ্ডিয়া কাৰ্যসূচী। চলো ইণ্ডিয়াৰ অধীনত জম্মু কাশ্মীৰত চিনাক্ত কৰা হৈছে 40টা নতুন পৰ্যটন ক্ষেত্ৰ। বিকশিত জম্মু কাশ্মীৰ কে নিৰ্মাণ কা ৰাস্তা ইহি সে নিকলনে ৱালা হে। জম্মু কাশ্মীৰ केवल एक क्षेत्र नहीं है, ये जम्मू कश्मीर भारत का मस्तक है और ऊंचा उठा मस्तक ही विकास और सम्मान का प्रतीक होता है। जम्मू कश्मीर पर्यटन ने नतून अभिलेख रचिछे। 2023 চনত জম্মু কাশ্মীৰলৈ আহিছে 2 কোটিৰো অধিক পৰ্যটক। G20ৰ সন্মিলন সফল আৰু শান্তিপূৰ্ণভাৱে হৈছে জম্মু কাশ্মীৰত। মোদীৰ নতুন মিছন হৈছে ৱেড ইন ইণ্ডিয়া। ইয়াৰ মূল আকৰ্ষণ হ'ব জম্মু কাশ্মীৰ। জম্মু কাশ্মীৰকে ধৰি দেশৰ বচা বচা ঠাইক বিশ্বৰ ৱেডিং ডেষ্টিনেশ্যন ৰূপে গঢ়ি তোলাৰো পৰিকল্পনা কৰিছে মোদী চৰকাৰে। ই ভূস্বৰ্গ জম্মু কাশ্মীৰৰ লগতে ভাৰতৰ পৰ্যটন ক্ষেত্ৰক নতুন বাৰ্তা দিব বুলিও কয় প্ৰধানমন্ত্ৰীয়ে। আজ ইয়াহ শ্ৰীনগৰ সে আপকে সাথ হি পুৰে ভাৰত কে লিয়ে ভি যোজনাও কা আৰম্ভ হুৱা হে। আজ শ্ৰীনগৰ জম্মু কাশ্মীৰ হি নহি পুৰে দেশ কে লিয়ে পৰ্যটন কি নই পহল কৰ ৰহা হে। শ্ৰীনগৰত আয়োজিত বিকশিত ভাৰত বিকশিত জম্মু কাশ্মীৰ অনুষ্ঠানত ভাগ লৈ মোদীয়ে জম্মু কাশ্মীৰৰ উন্নয়নৰ বাবে 6,400 কোটি টকাৰ কেইবাটাও আঁচনি আৰু প্ৰকল্পৰ কামৰ শুভাৰম্ভণি কৰে। চৰকাৰী চাকৰিত নিযুক্তি পোৱা কেইবাজনকো নিযুক্তি পত্ৰ প্ৰদান কৰে এই অনুষ্ঠানত। 1,000 যুৱাও কো চৰকাৰী নৌকৰী কে নিযুক্তি পত্ৰ ভি দিয়ে গয়ে। विकास की शक्ति, पर्यटन की संभावनाएं, किसानों का सामर्थ्य और जम्मू कश्मीर के युवाओं का नेतृत्व। आज मेरा कश्मीर नाजिम जैसे युवाओं के कारण। जम्मू कश्मीर उद्योगी और उद्यमी সকলৰ সৈতে মত বিনিময় কৰে প্ৰধানমন্ত্ৰীয়ে। नाजिम जी, जी जी सर, किस तरह? हाँ, बताइए। हाँ नाजिम। নাজিম নামৰ উদ্যমী ডেকা ব্যৱসায়ীজনৰ কথা শুনি মুগ্ধ হ'ল প্ৰধানমন্ত্ৰী। সভাৰ অন্তত নাজিমে চেলফি উঠিলে প্ৰধানমন্ত্ৰীৰ সৈতে। আজ মুঝে জি চাহতা হে কি সর উস সপনে কো ভি মে স্বীকার কৰো উসকো ভি পুরা কৰ সকু। চলিয়ে মই কোশিশ কৰতা হুঁ, মই এসপিজি কে লোগো কো বোলতা হুঁ, বাদ মে আপকো ইস তরফ লে আয়েঙ্গে, জরুর মই আপকে সাথ সেলফি লুগা। শুক্রিয়া স্যার, থ্যাঙ্ক ইউ স্যার, থ্যাঙ্ক ইউ। উল্লেখ্য যে 2019 চনত জম্মু কাশ্মীৰৰ পৰা প্ৰত্যাহাৰ কৰা হৈছিল 370 অধ্যায়।
তার পিছরে পৰা বিচ্ছিন্নতাবাদৰ কোলা ডাৱৰ আঁতৰাই নানা উন্নয়নমূলক কামেৰে ভূস্বৰ্গ জম্মু কাশ্মীৰক নতুন ৰূপত গঢ় দিয়াৰ চেষ্টা অব্যাহত ৰাখিছে মোদী চৰকাৰে। লগতে অব্যাহত আছে হৃদয়ৰ সম্পৰ্ক সুদৃঢ় কৰাৰ অহৰহ প্ৰচেষ্টা। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।